সেইবাবে মই নতুনতো আমাৰ ইউটিউব চেনেল এছ ডি ক্লেইম লাইভ মই তানাজ আৰু এতিয়া চাৰে ছটা বাজিছে আৰু মই ভিডিঅ'টো ষ্টাৰ্ট কৰা বহুত বেছি লেট হৈ গ'ল কাৰণ মানে দিনটো কলেজ চলেজ থাকে চ' মই এইটো কাৰণে মানে দিনত ভিডিঅ'টো ষ্টাৰ্ট কৰিব নোৱাৰিলোঁ আৰু মই এতিয়া এফালে যাবলৈ লৈছোঁ ত' মই জল্ডি জল্দি কাপোৰ পিন্ধিলেও ৰেডি হৈ ল'ম আৰু ক'ত যাম মই কৈ চব নাম বাৰু অ'কে চাই সেই গাই যেতিয়া মই ৰেডি কৰিলোঁ যে এইটো কুৰ্তি এইটো মোক বায়ে দিছিলে কিন্তু বহুত দিনৰ পৰা এইটো পিন্ধাই নাই সেইটো পিন্ধোঁ আৰু লগত আৰু এনেকৈ বেগে জিন্সৰ লগত কুৰ্তি পিন্ধিলে ভালেই লাগে তো মই আৰু কেকা যাম মাহীহঁতৰ ঘৰলৈ বাকী এতিয়া যাওঁ বেছি দেৰি নকৰোঁ চাই থাকিব আৰু সেইকাৰণে যে মই কেকাহে গৈ আৰু কেকাক আপোনালোকে ভালকৈ ব্লগত দেখাই নাই কাৰণ ইমান লাজ কৰাহি নোলায়েই তো আমি দুটা যাওঁ এতিয়া বেছি দেৰি নকৰোঁ আকৌ মোৰ ৰাতিপুৱা কলেজ আছে তো মাহী আকৌ আহি পিনে মোৰ কলেজ আছে তো সেইটো কাৰণে মই পঢ়িব মেলিব লাগিব কিতাপতো ভাব লাগিব যাওঁ আৰু আৰু এইফালে দীঘল দলঙৰ এডোখৰত পুৰা লাইট লগাই দিছে পোন্ধৰ আগষ্ট ইণ্ডিপেণ্ডেঞ্চ ডেৰ কাৰণে ভালেই লাগিছে আৰু অকল ইয়াতে নহয় ডিখু ব্ৰিজতে নহয় গোটেই টাউনতে লগাইছে লাইট ত' মই এইবিলাকে ৰেকৰ্ড কৰি আপোনালোকক অকণমান দেখালোঁ আৰু ইয়াকে কাম গৈ আছোঁ আৰু আমি ৰাস্তাতে বৰষুণ পালোঁ এইফালে দেখিছেনে বহুতেই ৰখি থাকিব লাগিলে ডেৰ ঘণ্টামান ৰখি থাকিলোঁ আমি তাৰপাছত মাহীহঁতৰ ঘৰ পাইছোঁগৈ আৰু মাহীহঁতৰ ঘৰ পোৱাৰ পাছতো নাইৰা শুই থাকিলে আমাৰ নিহাতৰ ঘৰলৈ আহিলেও হয় কিন্তু নাইৰা শুয়ে আছে আৰু মিক নেদেখা মিও শুই উঠিছে তো ইমান ঠিক হৈ থকা নাই আৰু মিহঁতৰ ঘৰ মই হোম টোৰটো পাতি দিছোঁ এয়া মিহঁতৰ ড্ৰয়িং ৰুমটো দেন এইটো ডাইনিং ৰুম এইটো এটা বেডৰুম এইটো মেইন বেডৰুমটো নালাগিছে আৰু ঘৰৰ অৱস্থা একদম বেয়া হৈছে কাৰণ এনেই টাইমেই নাপায় কলেজ স্কুল চকুল গ'লে সেইফালে টেকাক মই ইমান কৈছোঁ তাৰ মোৰ লগত ফটো মাৰ কিন্তু এই ফটো নামাৰে সেইফালে ফোনত মাৰ লগত কথা পাতি আছিলে বাকী আমি বস্তুটো লৈ ঘৰলৈ গুচি আহিম ঘৰৰ পালোঁৱে মই লগালগ কাপোৰ চেঞ্জ কৰিছোঁ কাৰণ আমি বৰষুণ অকণমান জিতিলোঁ মই কেতিয়া মই খাব লৈছোঁ টেকাই ফ্ৰাইড ৰাইচ আছিলে আৰু আমাই মই চাওমিন লৈছিলোঁ এতিয়া জল্দি জল্দি খাই লওঁ হে এভৰিৱান গুড মৰ্ণিং আৰু এতিয়া মই উঠিলোঁ আৰু দহটা বাজিলে কাৰণ কালি ৰাতি মই পঢ়ি আছিলোঁ বহুতেই হ'ল হোৱা দুটামান বাজিলে তো এতিয়া মই উঠিলোঁ আৰু এতিয়া বিচনা পাৰিম ফাৰ্ষ্ট তাৰপাছত দেখাই আছোঁ গাইজ এতিয়া মই জাষ্ট ভাত খাই আহিছোঁ আৰু মই দিনটো ভিডিঅ' এইটো কাৰণে শ্বুট কৰিব নোৱাৰিলোঁ আজি কাৰণ মোৰ প্ৰজেক্ট আছিলে আৰু মই প্ৰজেক্টখিনি কৈ থাকোঁতে গোটেই দিনটো পাৰ হৈ গ'ল একো দেখাবই নহ'ল তেনেকুৱা আৰু একো দেখাবলৈকে নাছিলোঁ চ' মই একো নেদেখালোঁ আৰু বাকী এইফালে দেখিছেনে এইখন এখনতে শাৰী উলিয়াই লৈছোঁ মই পিন্ধিবলৈ কাৰণে কাৰণ মোৰ কিবা এটা পিন্ধিব মন গ'ল চাৰি এখন তো মই এইখন শাড়ী উলিয়াই লৈছোঁ আৰু এতিয়া পিন্ধো মানে মোৰ ৰিল এটা বনাব লাগে তো মই জলদি জল্দি পিন্ধি লৈছোঁ কাৰণ এতিয়া পাঁচটা বাজিলে নহ'লে লেট হৈ যাম ত' জল জল্দি মই পিন্ধি লওঁ বাকী চাই থাকক মই শাৰীখন যেন তেনে পিন্ধিলোঁ আৰু অকণমান এয়া সেইখন মোৰ শাৰী আৰু মই অকণমান এনেকৈ তামিল চালত পিন্ধিলোঁ আৰু ব্লাউজটো এয়া মই পিংক মাৰি পিনে সৰু কৰি লৈছোঁ ব্লাউজটো বাকী ক'ব আপোনালোকে কেনেকুৱা লাগিছে আৰু মোৰ ৰুমটো নাচাব আৰু দেই একদম অৱস্থা নাই ত' ফাৰ্ষ্ট টাইম মই এনেকৈ পিন্ধিছোঁ আৰু মোৰ ভালেই লাগিছে বাৰু ইমানো বেয়া লগা নাই কাৰণ ৰিল বনাবলৈ কাৰণেহে ইমান ধৰা নপৰে ত'তে মই মেকআপটো কৰি লওঁ পটককৈ ঠিক তাৰিখতো মোৰ ফাইনেল লুক আৰু যিখিনি এনেকৈ অপাই থৈছোঁ মেকআপত মই স্কিন দি লগাইছোঁ আৰু লিপষ্টিক চাৰ্জৰ ফোনটো মোৰ ক'ত টাইম কম নাজানো ৰীলৰ কাৰণে চাই চাইছো কাৰণ মই হেলিচা হেলিচা গানটোত গান পাছত মই বনাই লওঁ ভিডিঅ' ফাইনেলি মই ডান আৰু এইটো আছিলে মোৰ লুকটো লাগিছে কমেণ্টটো কৰি চাব দেখাইছো দেই মোৰ মেকআপটো সেইটো মই অলৰেডি দেখালোঁ বাট এনেকৈ দেখাই দিছোঁ আৰু যদি আপোনালোকক কেনেকৈ পিন্ধিলোঁ লাগে দে আপোনালোকে কমেণ্টটোত ক'ব মোক ভালকৈ দেখাই দিম ঠিক আছে বাকী চাই থাকে মই চেঞ্জ কৰিম কাৰণ মোৰ বহুত বেছি গৰম উঠিছে হে এভৰি ওৱান গুড মৰ্ণিং আৰু এতিয়া ৰাতিপুৱাৰ আঠটা পঞ্চল্লিছ হৈছে আৰু এতিয়া মই গা ধুই আহিছোঁ জাষ্ট কাৰণ মই এইফালে যাব লাগে কাৰ লগত কলেজলৈ যাম মানে কিবা কাম এটা আছে ফৰ্ম ফিল আপৰ তাৰপিছত মই কলেজ এনেকৈ নগ'লোঁ ক্লাছ কৰিবলৈ তেনেকৈ যাব লাগিব তো এতিয়া মই গা ধুই আহিছোঁ জাষ্ট আৰু জলপান খাওঁ আৰু যাওঁ বাকী সেয়াই চাৰে টকা ভিতৰত এতিয়াৰ পৰা কণ্টিনিউ কৰিলোঁ আৰু ৰাতিও একো দেখুওৱা নহ'লে ৰাতি মোৰ ফৰ্ম ফিল আপৰ কিবা কাম আছিলে সেইবোৰ কৰা হ'ল আৰু লগতে লগতে মই পঢ়িলোঁ ৰাতি অকণমান দেৰি তো সেইটো কাৰণে একো ভালকৈ দেখুওৱা নহ'লে বাকী সেয়াই যাব এইফালে মই আৰু কেকা ঘৰৰ পৰা ওলালোঁ আৰু সেয়া আমি কিবা ফৰ্ম জেৰক্স কৰিব আছিলে জেৰক্স কৰি ল'লোঁ বাকী ৰাতিপুৱা সময়ত বৰপুখুৰী পাৰটো বৰ ধুনীয়া হৈ থাকে দৌলটো ত' মই সেইখিনি অকণমান ৰেকৰ্ড কৰি থলোঁ দেখাম বুলিয়ে এতিয়া ৰাতিয়ে হ'ল আৰু মই দিনটো সেইটো কাৰণে শ্বুট কৰিব নোৱাৰিলো কাৰণ আজি আমি ঘৰত আছিলে কেকা আৰু মই অকণমান কাম কেইটামান কৰিলো বাকী কেকা আছে ফালে ৰুমত আৰু মই এতিয়া ভাবিছোঁ ভিডিঅ'টো এটা এণ্ড কৰি দিওঁ কাৰণ ৰাতিপুৱা মোৰ কলেজ বেছি বাকী কেনেকুৱা পালে ভিডিঅ'টো চাই কমেণ্ট কৰিব এতিয়া মই ভাত খাম আৰু শুই দিম জল্দি কাৰণ জল্দি উঠিব লাগিব কলেজ চাই লৈ জল্দি উঠিব লাগে আৰু যদি ভাল লাগিলে লাইক এটা কৰি দিব লগতে কমেণ্টো কৰিব কেনেকুৱা পালে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকেনটো প্ৰেছ কৰি থ'ব যাতে মোৰ নতুন ভিডিঅ' আহিলে চাব পাৰে বাই